গুড মৰ্ণিং। মই আছোঁ মৃদুল মিলি। মোৰ ৰাজনীতি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই লৈ আনিছোঁ আপোনালোকলৈ এটি সুন্দৰ কবিতা। বলক আমি কবিতাটো আৰম্ভ কৰোঁ। চঞ্চলা যৌৱনা পাগুন। লিখক ললিতা দলে ভাতিৰ। পলাশৰ পাতৰ পিৰিঙনিত পাগুনৰ হাক জাননী। হে চঞ্চলা যৌৱনা পাগুন, পচুৱাৰ ভালাগি দৰাৰ বুকুত লহৰ তুলি সৰি পৰে বিৰিখৰ হালধীয়া পাত আৰু চঞ্চলা গাভৰুৰ ৰিহাৰ আচল কহাই। কিনো ছটিয়াই দিয়া দেহৰ বাজে বাজে ৰং, বলিয়া পাগুন, সুথলা পাগুন, পচুৱা পাগুন। যি নামেৰে কওঁ তোমাক, এই নামেৰে ৰজিতা কাই। পাগুন তোমাৰ দেহতে পলাশ মদাৰ শিমলুৰ, যৌৱনমতী হৈ তেজ ৰঙৰ ফুল ফুলি দৰাৰ বুকুৰ ৰাঙলী কৰা। হেঙুলীয়া হাবেলীবোৰত আকাশ মধুৰুৱা তেজদীপ্ত হৈ ফুটে ফাপৰিবোৰ। সুথলা পাগুন তোমাৰ দেহতে দেখা গাভৰুৰ মনত প্ৰীতি জাগে। চেনাইৰ সহাৰ বাতৰি পাই চঞ্চলা গাভৰু শিমলু তোলা হৈ ঘূৰি ফুৰে মন। মদাৰ শিমলুৰ ৰঙতে মতলীয়া হৈ চৰাইবোৰেও প্ৰাণ কুলি গীত জুৰে। ফাগুন তুমি নহ'লে লিগাং উৎসৱ সাদৰুৱা। কৃষকৰ হাতত নুতে নাঙলৰ মুঠি, তোমাৰ এই সপোন সাকি গাভৰু শিপিনীয়ে তাঁতশালত মাখুৰ কিটকিটনি। আহিৰ কিলকিলনি তোমাৰ আগমনৰ বাতৰি পাই শিশু কৃষক দেখা গাভৰুৰ তোমাতেই মগন। ফাগুনে অকলকে ৰিঙিয়াই মাতে মৰমেৰে মেৰিয়াই বান্ধে। ফাগুন তোমাৰ বুকুতেই লিগাং উৎসৱ পালন হয়। পলাশ ৰঙৰ ৰেবি গাছেং কিনি অৰ্পিল বগোৱা দি বগাই আহি গাভৰুহঁতৰ কঁকালৰ কোচা মৰে। আৰু গণৰ উগন পিন্ধি কৃষকে নাঙলৰ শিৰলুত বীজ সিঁচি চন ফৰা মাটিত ইউজ কৰিবলৈ কঁকালত টঙালি বান্ধে। ধন্যবাদ।